friends, welcome to my YouTube channel Health Tips Ikbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱী সকল, আজি এটা টেবলেটৰ বিষয়ে কথা পাতিম। আপোনালোকে নিশ্চয় বহুতে চিনি পাইছে আৰু বহুতে ব্যৱহাৰ কৰিছে Taxim O200 আৰু এই Taxim O200 কি অসুবিধা হলে খাব পাৰিব, তাৰ ডোজ কেনেকুৱা, কিবা সাইড ইফেক্ট আছে নেকি, ফুল ৰিভিউ দিম। আপোনালোকে অনুগ্ৰহ কৰি প্ৰথমৰ পৰা শেষলৈকে ভিডিঅটো চাব। মই ইকবাল হোসেন, কমিউনিটি মেডিকেল সার্ভিস এন্ড এসেনশিয়াল ডাক্টরিনার। বন্ধু বান্ধবী সকল, Taxim O200 এটা এন্টিবায়োটিক হয় আৰু এই Taxim O200 এটাই কম্পোজিশন দিয়া হৈছে সিফেক্সিম, আৰু এই সিফেক্সিম সিফালোস্পোরিন গ্ৰুপৰ এন্টিবায়োটিক হয়। এই Taxim O200 এটা স্ট্রিপত 10টা ট্যাবলেট থাকে, বহুত ধুনীয়া গেটআপৰ, আৰু 10টা ট্যাবলেটৰ দাম 107 টকা 15 পয়সা। বন্ধু বান্ধবী সকল, এই Taxim O200 কি অসুবিধা হলে খাব পাৰিব, ইয়াৰ আগতে এটা ৰিকুৱেষ্ট কৰি আছো, যদি মোৰ চেনেল সাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্রাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব। আৰু যদি মোৰ ভিডিঅ' ভাল লাগে তেনে লাইক কৰিব। আপোনালোকৰ লাইকে মোক উৎসাহিত কৰে আৰু প্ৰেৰণা পাওঁ। আৰু যদি কিবা বুজিবলগীয়া থাকে কমেন্ট বক্সত জনাব, মই বুজাই দিম আৰু আপোনাৰ বন্ধু বান্ধৱ সকললৈ শ্বেয়াৰ কৰিব। Taxim O200 এন্টিবায়োটিক হয়, এন্টিব্যাকটেরিয়াল হিচাপে কাম কৰে। আমাৰ শৰীৰৰ যিকোনো অংগত কিবা কাৰণত ব্যাকটেরিয়াল ইনফেকশন হৈ গলে এজন চিকিৎসকে Taxim O200 প্ৰেছক্ৰাইব কৰে এন্টিবায়োটিক হিচাপে। যিকোনো কাৰণত ডিঙিৰ ভিতৰত, মুখৰ ভিতৰত, কাণত, নাকত, শৰীৰৰ যিকোনো অংগত ব্যাকটেরিয়াল ইনফেকশন হৈ গৈছে, যেনে ফেৰিঞ্জাইটিছ, টনচিলাইটিছ, সাইনাসাইটিছ, তাৰপিছত ইউৰিনাৰী ট্ৰেক্ট ইনফেকশনত, RTI, ৰেসপিৰেটৰী ট্ৰেক্ট ইনফেকশন, বংকাইটিছ, নিউমোনাইটিছ আদি কৰি বেমাৰত এই এন্টিবায়োটিক হিচাপে প্ৰেছক্ৰাইব কৰে। এতিয়া বন্ধু বান্ধৱী সকল, ডিঙিত কেতিয়াবা টনচিলটো ফুলি গৈছে, মুখৰ ভিতৰত কিবা কাৰণত গা হৈ গৈছে, নাকৰ ভিতৰত সাইনাছত গা হৈ গৈছে, কাণৰ ভিতৰত গা হৈ গৈছে, কাণেৰে পানী ওলাই আছে, পুজ ওলাই আছে, তেনেকুৱা কণ্ডিশ্যনতো এই Taxim O200 খাব পাৰিব। কেতিয়াবা বুকুত কাহ জমা হৈ গৈছে, কিবা ব্যাকটেৰিয়াৰ কাৰণে, বংকাইটিছ বা নিউমোনাইটিছত ইনফেকশন নহবৰ কাৰণে এজন চিকিৎসকে Taxim O200 এন্টিব্যাকটেরিয়াল হিচাপে প্ৰেছক্ৰাইব কৰে। তাৰপিছত UTI, ইউৰিনাৰী ট্ৰেক্ট ইনফেকশন, কিবা কাৰণত পেচাবত জ্বলাপোৰা কৰি আছে, পেচাব কৰোঁতে কষ্ট পাই আছে, পেচাব ভালকৈ ক্লিয়াৰ নহয়, তলপেটত কঁকালত বিষ কৰি আছে, এনেকুৱা কণ্ডিশ্যনত ব্যাকটেরিয়াল ইনফেকশনৰ কাৰণে Taxim O200 এন্টিবায়োটিক হিচাপে খাব পাৰিব। শৰীৰৰ যিকোনো অংগত কিবা কাৰণত আঘাত পাইছে, কাটি গৈছে, ফাটি গৈছে, গাটো শুকোৱা নাই, তেনেকুৱা কণ্ডিশ্যনত এন্টিবায়োটিক হিচাপে গা শুকুৱাবৰ কাৰণে Taxim O200 এজন চিকিৎসকে প্ৰেছক্ৰাইব কৰে বা এই টেবলেটটো খাব পাৰে গাটো শুকুৱাবৰ কাৰণে। কেতিয়াবা STD বুলি কয়, সেক্সুৱেল ট্ৰান্সমিটেড ডিজিজ, এন্টিবায়োটিক হিচাপে Taxim O200 খাব পাৰিব। এক কথাত গলে শৰীৰৰ অংগত কাটি গৈছে, গুটি ওলাইছে, কাণৰ ভিতৰত বিষ কৰি আছে, নাকৰ ভিতৰত গা হৈ গৈছে, ডিঙিৰ ভিতৰত গা হৈ গৈছে, যিকোনো অংগত কাটি গৈছে, ফাটি গৈছে, গা হৈছে, গাটো শুকোৱা নাই, তেনেকুৱা কণ্ডিশ্যনত এন্টিবায়োটিক হিচাপে Taxim O200 খাব পাৰিব। বন্ধু বান্ধৱী সকল, আপোনালোকে নিশ্চয় বুজি পাইছে এক কথাত এন্টিব্যাকটেরিয়াল হিচাপে কাম কৰে। এই Taxim O টেবলেট খাব কেনেকৈ, তাৰ ডোজটো কেনেকুৱা, এডাল 20 বছৰৰ ওপৰত সাধাৰণতে এটাকৈ দুবাৰ খোৱাৰ পিছে 5 দিন বা 7 দিন দিয়া হয়, আৰু 20 বছৰৰ তলত হলে তাৰ ডোজটো বয়স অনুপাতে, ওজন অনুপাতে দিয়া হয়। আৰু এই Taxim O200 খোৱাৰ পিছত কি সাইড ইফেক্ট দেখা দিব পাৰে। কেতিয়াবা Taxim O200 খোৱাৰ পিছত মূৰ ঘূৰণি হ'ব পাৰে, মূৰত বিষ কৰিব পাৰে, কেতিয়াবা গেছ হ'ব পাৰে, বা কেতিয়াবা পাতলা পায়খানা হ'ব পাৰে, বা কেতিয়াবা শৰীৰত এলাৰ্জি হ'ব পাৰে, খজুতি হ'ব পাৰে, মুখবিলাক ফুলি যাব পাৰে, বা কেতিয়াবা শৰীৰত ৰঙা ৰঙা যিটো স্কিন ৰাছ বুলি কোৱা হয়, এলাৰ্জিক আৰ্টিকেৰিয়া, এনেকুৱা কণ্ডিশ্যনৰ হ'ব পাৰে। যদি এনেকুৱা হয় তেনেহলে এজন চিকিৎসকৰ পৰামৰ্শ কৰিব। আৰু এই Taxim O200 নিজে নিজে নাখাব, অতিৰিক্ত খায়, বাৰ বাৰ খাই থাকে এন্টিবায়োটিক, তেনেহলে বডি ৰেজিস্ট্যান্ট হ'ব পাৰে। সেয়ে
যিকোনো ঔষধ খোৱাৰ আগত এজন চিকিৎসকৰ পৰামৰ্শ কৰি খোৱাটো অতি দৰকাৰী, অতি প্ৰয়োজন। আৰু টেক্সিম O200 খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খাব। আশা কৰোঁ আপোনালোকে টেক্সিম O200 টেবলেট সম্পৰ্কে সকলো কথা গম পাইছে আৰু বুজি পাইছে। আৰু মোৰ ভিডিঅ' ভাল লাগিছে, যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব, তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক, ধন্যবাদ।